লক্ষ্য 2024ত বিজেপিক প্ৰতিহত কৰা। এখনৰ পিছত আন এখন বৈঠক প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ পিছত এইবাৰ CPIMৰে বৈঠক কংগ্ৰেছৰ। আগন্তুক 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি, বিজেপিক পৰাভূত কৰাৰ কৌশলৰ লগতে আসন বুজাবুজি সন্দৰ্ভত আলোচনা কংগ্ৰেছ আৰু CPIMৰ নেতৃত্বৰ। আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে ৰাজ্যৰ মুঠ 14খন আসনৰ 3খনত প্ৰস্তুতি চলাইছে CPIMে। বৰপেটা, শিলচৰ, মঙলদৈৰ লোকসভা সমষ্টিত দলীয় শক্তি বৃদ্ধি কৰিছে CPIMে। পূৰ্বৰ ৰেকৰ্ডৰ ভিত্তিত 3খন আসন বিচাৰিব CPIMে। এতিয়া কথা হ'ল, আমি প্ৰস্তুতিবিলাক চলাই আছো আৰু আমি আমাৰ কিছু ইতিহাস আছে। লোকসভা নিৰ্বাচনত আমি বৰপেটা আসনখন জিকিছিলোঁ, শিলচৰ আসনখন জিকিছিলোঁ। গতিকে আমি সুনিৰ্দিষ্টভাৱে কোৱা নাই যে এইখন আসনতে আমি প্ৰতিদ্বন্দ্বিতা কৰিম, কিন্তু আমি 3খনমান আসনত এতিয়া প্ৰস্তুতি চলাই আছোঁ। এতিয়া আসন সম্পৰ্কেও দুই এটা বিষয় আলোচনা হৈছে, কিন্তু আমি আপোনালোকে জানে যে অসমত CPIMে বৰপেটা আসনখন দুবাৰকৈ লাভ কৰিছে, শিলচৰ আসনখন আমি এবাৰ লাভ কৰিছিলোঁ আৰু বাকী অন্য দুই এটা সমষ্টিতো আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ। মঙলদৈ 3খন আসনত আমি প্ৰস্তুতি চলাই আছোঁ। ইফালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই CPIMৰে হোৱা বৈঠক সন্দৰ্ভত কয়, CPIMৰে আনুষ্ঠানিক আলোচনা হ'ল, পূৰ্বৰে পৰা CPIMৰে সম্পৰ্ক বজাই ৰাখিছোঁ, আগন্তুক দিনত এই সম্পৰ্ক বিঘ্নিত হ'বলৈ নিদিওঁ। আৰু আজি আমি CPIM দলৰ লগত আমি প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা আনুষ্ঠানিক আলোচনাত মিলিত হৈছোঁ। সেই ক্ষেত্ৰত CPIM দলে তেওঁলোকৰ ৰাজ্যখনত ক'ত ক'ত সংগঠন ভেটি আগবঢ়াই আছে আমাক জনাইছে। আমিও তেখেতসকলক কৈছোঁ যে আপোনালোকেও কাম কৰি থাকক, আমিও কাম কৰি থাকোঁ। আৰু CPIM দলৰ সৈতে এটা কথা আমি স্বীকাৰ কৰিব লাগিব যে ইউ পি এ ৱানৰ সময়ৰ পৰা আমাৰ কংগ্ৰেছ দলৰ শীৰ্ষ নেতৃত্বৰ লগতো আৰু আমাৰ দলৰ লগতো এটা অতি সু সম্পৰ্ক এই আমি দল দুটাই বাৰ্তাই ৰাখিছোঁ। আৰু আহি থকা দিনতো CPIM দলৰ লগত আমাৰ বিগত প্ৰায় 1.5 দশকৰ যিটো সম্পৰ্ক, এই সম্পৰ্ক আমি কোনো কাৰণতে কোনো পৰিস্থিতিতে আমি বেয়া হ'বলৈ নিদিওঁ। আমি আমাৰ সম্পৰ্ক অটুট ৰাখিবৰ কাৰণে আমি সদায় দুই পক্ষই চেষ্টা কৰোঁ। ইফালে কংগ্ৰেছ আৰু CPIMৰ বৈঠকক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ। সাগৰত জোৱাৰ ভাটা আহিলে বালিৰ ঘৰ বান্ধি লাভ নাই, কংগ্ৰেছে শিলবালি গুটুৱাই নাই কিন্তু টাইলছ লগোৱাৰ চিন্তা কৰিছে। সাগৰত জোৱাৰ ভাটা অহাৰ সময়ত বালিত ঘৰ বনালে যিটো হয় এই বিৰোধীৰ সেইটোৱে কথা হৈছে। আজিৰ ডেটত কেনেকৈ কি চিন্তা কৰিছে তেওঁলোকে, তেওঁলোকৰ গোটেই সংগঠনটোৱে এক কৰিব পৰা নাই, বালি ইটা শিল এইবোৰ গোটাবই পৰা নাই, নপৰাকৈ তেওঁলোকে টাইলছ লগোৱাৰ কথা চিন্তা চৰ্চা কৰিছে, এতিয়া কেনেকৈ হ'ব কওকচোন এইটো কথা। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।